মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাস শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সাইকেল পিয়ৰ আগৰবট্টি নমস্কার মাধুরিমা অনুষ্ঠান টিলে মই রেখায় আপনালোক স্বাগত জানাইছো প্রিয় দর্শক অনুষ্ঠান টিত আজি আমার হইতে থাকিব স্টেট অ্যাওয়ার্ডি আর্ট এন্ড ক্রাফট ডিজাইনার প্রণবী বৰুৱা তেওঁৰ আপনালকে আর্ট এন্ড ক্রাফট সম্পর্কে কিবা জানিবলে যদি বিচাৰিছে তেনহলে জানিব পাৰে লগতে লিকুইড ফেব্রিকৰ ওপৰত লিকুইড ডিজাইনৰ ওপৰত তেওঁ আজি কথা পাতিব গতিকে লিকুইড এমব্রয়ডারির বিষয়ে যদি কিবা জানিবলে বিচাৰিছে তেনহলে নিশ্চয়কৈ সেই বিষয়েও আপনালকে আজি তেওঁৰ জানিব পাৰিব গতিকে দেৰি নকৰি সোনকালে আমালৈ ডাইল কৰক আমাৰ নাম্বাৰ কেইটা আপোনাৰ টিভি স্ক্রিনত ফ্ল্যাশ হৈ আছে এতিয়া হক অনুষ্ঠান টিত আজিৰ অতিথিক স্বাগতম জনাও অনুষ্ঠান টিলে আপোনাক স্বাগতম জনাইছো ধন্যবাদ হয় আৰু আমি আৰ্ট এণ্ড ক্ৰাফ্টৰ বহুতো কাম আপোনাৰ চাইছোঁ আমি আগৰ এপিছডত মাধুৰিমাৰ এপিছডত কিন্তু আজি বিশেষকৈ আপুনি লিকুইড এমব্ৰইডাৰীৰ বিষয়ে ক'ব আমাৰ অনুষ্ঠানটিত আৰু লগতে আপুনি আপোনাৰ কালেকশ্যনো আনিছে চাদৰ মেখেলা লগতে কুৰ্তি ডিফাৰেণ্ট কালেকশ্যন আনিছে য'ত আপুনি লিকুইড এমব্ৰইডাৰী কৰিছে আমি কালেকশ্যনখিনি চাম কিন্তু তাৰ আগতে প্ৰথমতে জানিবলৈ বিচাৰিম যে লিকুইড এমব্ৰইডাৰী আচলতে হয় কি লিকুইড এমব্ৰইডাৰীটো হৈছে এটা মানে কোন লাইনাৰ এটা মাৰ্কেটত পোৱা যায় এইটো লিকুইড এম্ব্ৰইডাৰী বুলি লিখা থাকে কোন লাইনাৰটোৰ ওপৰত লিকুইড এম্ব্ৰইডাৰী বুলি লিখা থাকে আৰু আগতে সেইটো লিখা নাথাকিছিলে অকল কোন লাইনাৰ বুলি লিখা আছিলে মানে কামটো কৰিবলৈকে ইমান ইজি কোন লাইনাৰটো আমি এনেই যদি কালাৰৰ কাম কৰোঁ তেতিয়াহ'লে আমাক ব্ৰাছ লাগিব কালাৰ লাগিব পানী লাগিব এইবোৰ মানে বহুত প্ৰব্লেম হৈ যায় কিন্তু এইটোত কি হয় টিউবটো ডাইৰেক্ট লৈ পেলাই আমি পেন এটাত যেনেকৈ আমি আঁকি যাওঁ বা পেঞ্চিলেৰে যেনেকৈ আঁকি যাওঁ তেনেকৈ আমি ইমান ধুনীয়াকৈ টিউবটো লৈ পেলাই কামটো কৰি যাব পাৰোঁ মেহেন্দীৰ যিটো কোণ থাকে তেনেকুৱা ধৰণৰ কোণ এটা কিনিবলৈ পায় মেহেন্দীৰ কোণৰ নিচিনাকৈ মেহেন্দী কৰা মানুহে বেছি ধুনীয়াকৈ কৰিব পাৰিব কামটো আৰু কথা হৈছে কি যিটো বস্তু কৰিছোঁ আমি লিকুইড এম্ব্ৰইডাৰী কৰাৰ কাৰণটো হৈছে এম্ব্ৰইডাৰীৰ যিবিলাক বস্তু যেনেকুৱা কাঠা ষ্টিচটো সেইটোতো হেণ্ড এম্ব্ৰইডাৰী হয় সেই বস্তুটো আমি লিকুইডেৰে কৰিছোঁ তেনেকুৱা গুজৰাটী ষ্টিচটো আমি যিটো মানে হাতেৰে আমি চিলাই সূতা বেজি লৈ কৰোঁ সেইটো আকৌ মই লিকুইড এম্ব্ৰইডাৰীৰে কৰিছোঁ বস্তু তাৰমানে কৰিছোঁ কৰাৰ কাৰণে কি হৈছে এতিয়া মানে এটা যদি আমি চিলাই কাম কৰোঁ বহুত সময় লাগে বহুত সময় লাগে তো এইটোত খুব কম সময় ভাৰে এটা ইণ্টাৰেষ্টিং হয় নিশ্চয় ইণ্টাৰেষ্টিং প্ৰশ্ন আৰু বহুতো আছে সুধিবলগীয়া কিন্তু প্ৰথমতে এক্সাম্পল এটা চাবলৈ বিচাৰিছোঁ কামটো আচলতে হয় কেনেকুৱা আৰু কৰাৰ পিছত কেনেকুৱা লাগে কাপোৰ এযোৰত প্ৰথমতে কি দেখুৱাব প্ৰথমতে এযোৰ মেখেলা চাদৰ দেখুৱা কণ্ট্ৰাষ্ট মেখেলা চাদৰ এইটো মুগা ৰঙৰ মেখেলা এখনত কৰা হৈছে কমপ্লিট লিকুইড এম্ব্ৰইডাৰী কৰা হৈছে ইয়াতে কিন্তু কাম দেখি এনেকুৱা লাগে ইয়াতে কোনোবাই যিটো সূতাৰ যিটো এম্ব্ৰইডাৰী সেইটো কৰা নিচিনা লাগে কাঠা চিলাই যিটো কয় কাঠা চিলাই বুলি যিটো কয় সেইটোৱে এইটোত কৰা হৈছে কাঠা চিলাইটোৰে যদি আমি এখন মেখেলা কৰোঁ আমাৰতো এমাহটো লাগিবই নিশ্চয় তো এইটো কিন্তু মানে এদিনতে হয় আৰু আকাৰ পৰা গোটেইখিনি কাম কৰে এদিনত মানে যদি ৰাতিপুৱাৰ পৰা কৰা যায় 3-4 ঘণ্টাত এখন মেখেলা শেষ হৈ যায় এখন মেখেলা শেষ হৈ যায় গতিকে বেছি সময়ৰ প্ৰয়োজন নহয় আৰু কালাৰ কম্বিনেশ্যনৰ বিষয়ে মেখেলাখনত ক'ব নেকি কেনেকুৱা এখনৰ যিহেতু মই ইয়াত ব্লুটো ইউজ কৰিছোঁ কাৰণ এইখনৰ চাদৰখন হৈছে ব্লু কালাৰ সেইকাৰণে মই ব্লুটো ইয়াত বেছিকৈ ইউজ কৰোঁ আৰু চাদৰখনত এই কালাৰটো যিটো গল্ডেন কালাৰটো আকৌ মই চাদৰখনত ইউজ কৰিছোঁ চাদৰখন দেখুৱাওঁ নিশ্চয় গতিকে মেখেলাখনত আপুনি এম্ব্ৰইডাৰীত যিটো কালাৰ ব্যৱহাৰ কৰিছে চাদৰখন কণ্ট্ৰাষ্ট কৰি ৰাখিছে আৰু চাদৰখনত আপুনি সেই এম্ব্ৰইডাৰী মেখেলাৰ কালাৰটো ইয়াত মই ইয়াত ব্যৱহাৰ কৰিছোঁ এখন চাদৰখন মোটটো একে ৰখা হৈছে ফুলবিলাক একে ৰখা হৈছে যিহেতু ইয়াতে আছিলে ইয়াত ব্লুটো দিছিলোঁ চাদৰখন ব্লু কাৰণে আৰু এই জেগাটোতে আকৌ ইয়াতে গল্ডেন কালাৰটো দিলোঁ মেখেলাখন গল্ডেন কালাৰ কাৰণে তেনেকৈ মিলাই কৰিছোঁ আৰু বহুত বেছি দিয়া নাই ছাইডত অলপ অলপ মানে যিখিনি ওলাই থাকে পিন্ধিলে তাতহে আকৌ এনেকৈ এটা এটা দিছোঁ পিন্ধিলে যিখিনি ওলাব তেনেকৈ দিছোঁ চিম্পুলকৈ কৰিছোঁ বহুত বেছি কাম কৰা নাই বেছি কামৰো লৈ আহিছোঁ মই দেখুৱাবলৈ নিশ্চয় আৰু ইয়াৰ লগত ব্লাউজ কেনেকুৱা ধৰণৰ পিন্ধিব পাৰিব ইয়াৰ লগত মুগা ৰঙৰ ব্লাউজ পিন্ধিলে হ'ব আৰু আজিকালি যদি কাপোৰযোৰ যদি চিম্পুল হয় তেতিয়াহ'লে ব্লাউজত আকৌ কাম কৰা পিন্ধা যায় তেনেকুৱা মই দেখুৱাবৰ কাৰণে মই লৈ আহিছোঁ বহুতো কালেকশ্যন আছে ব্লাউজো দেখিছোঁ তেনেকৈ কাম কৰা আৰু ব্লাউজটো দেখাত এনেকুৱা লাগে পিছফালে গোটেই কাম কৰা আছে কিন্তু আমাৰ দৰ্শকসকলক ক'বলৈ বিচাৰোঁ এয়া গোটেইখিনি লিকুইড এম্ব্ৰইডাৰী হয় কিন্তু দেখিলে লুকটো এনেকুৱা আহে যে সূতাৰ কাম কৰা হৈছে ইয়াতে গতিকে কেনেকৈ কৰিছে অকণমান ক'ব নেকি ডিজাইনটো মই নিজে আঁকিছোঁ এইটো শ্বেড' ষ্টিচ কয়
আৰু ব্লাউজ বিলাকত যে এটো অকনমান গুজৰাটী ব্লাউজৰ যেটো ডিজাইন হেতু ডিজাইনত মই গলো আৰু আমি কথা পাতিম ফোন কল এটা আহিছে লৈ লৈছো হেল্লো হেল্লো নমস্কাৰ কোনে কৈছে মই পারুলে কৈছো পারুল কব কি জানিবলৈ বিচাৰিছে আচ্ছা মই মানে বাইদেউ প্ৰগ্ৰাম বিলাক চাওঁ ধন্যবাদ মই বহুত খুব ভাল লাগে মই মানে এনেকুৱা বহুত ভাল পাওঁ এইবিলাক কাম হয় হয় কওক মই মানে এনেকুৱা চাদৰ মেখেলা জাষ্ট মই পিন্ধিম বুলি ভাবোঁ বা লম বুলি ভাবোঁ কিন্তু মোৰ মানে এটা ভয় থাকে কি বস্তু ৰংটো গুচি যাব নেকি বা বেছি দিনলৈ নাথাকিব নেকি এনেকুৱা মনৰ ভাৱ এটা থাকে আৰু মই তেওঁৰ নাম্বাৰটো জানিব বিচাৰিছোঁ মানে তেওঁক মই লগ ধৰিব বিচাৰোঁ মই কৈ দিছোঁ আপোনাক থেংক ইউ ফোন কৰাৰ কাৰণে মোৰ খ্ৰীষ্টিয়ান বস্তিত অমৰাৱতী পথত মোৰ এটা ইনষ্টিটিউট আছে সেইটোৰ নাম হৈছে গুৱাহাটী আৰ্ট এণ্ড ক্ৰাফ্ট চেণ্টাৰ অমৰাৱতী পথৰ হাউচ নাম্বাৰ 10 আৰু মোৰ ফোন নাম্বাৰটো কৈ দিছোঁ 9435014272 আকৌ এবাৰ কৈছোঁ 9435014272 পিছলৈ যোগাযোগ কৰিব নিশ্চয় যোগাযোগ কৰিলে আৰু তেখেতে যেটো সুধিছে যেটো ভয়ৰ কথা কৈছে ৰং কিনাৰ বহুত ইচ্ছা আছে কিন্তু ৰং যাব বুলি ভয় লাগে তেওঁটো কিনি পিন্ধিলে বাৰু পিন্ধিব পাৰে কিন্তু এটা কথা আছে এইটো যদি আমি কৰোঁ কৰাৰ মানে প্ৰচিডিউৰটো মই কৈ দিছোঁ কৰাৰ মানে 24 ঘণ্টা পিছত পিছফালৰ পৰা ইস্ত্ৰি কৰিব লাগে আৰু 7 দিন আমি নোধোৱাকৈ ৰাখিব লাগে কাপোৰযোৰ তাৰপিছত আৰু যিমান ধুলেও এইটো নষ্টও নহয় উঠিও নাযায় যিহেতু লিকুইড এম্ব্ৰইডাৰীৰ যিটো কালাৰটো খুব পাতলকৈ কোণেৰে সূতাৰ নিচিনাকৈ আহে সেইটো কাপোৰৰ লগত ধুনীয়াকৈ মিলি যায় এইটো কাৰণে ভয় কৰিবলগীয়া নাই ভয় খাইছে আৰু শুকাবলৈ কিমান সময় লাগে সেই লিকুইড 10 মিনিটত শুকাই যায় কামটো যেতিয়া আমি কৰি থাকোঁ 10 মিনিট সময় লাগে শুকাবলৈকে তাৰপিছত শুকাই যায় নষ্ট নহয় আমি যেনেকৈ কামবোৰ কৰি যাওঁ অলপ সময় ৰাখি দিলে শুকাই যায় হয় এতিয়া ব্লাউজটোৰ বিষয়ে জানিবলৈ বিচাৰিছোঁ খুব ধুনীয়া লাগিছে চুমকিটো লগাই দিছোঁ চুমকিটোতো তেনেকৈ চিলাই কৰাৰ নিচিনাকৈ কামটো কৰি দিছোঁ আৰু এইবিলাক গোটেই কাঠা ৰাউণ্ড ৰাউণ্ড কাঠাৰে ভৰাই দিছোঁ আৰু এইটো শ্বেডো কাঠা শ্বেডো আৰু অকণমান মানে নিজৰ আইডিয়া লগাই পেলাই এনেই কৰি দিছোঁ আৰু এইটো বেলেগ ধৰণেও কৰিব পৰা যাব নিশ্চয় আৰু ষ্টিচত কৰিব পৰা যাব আৰু এনেকুৱা ধৰণৰ ব্লাউজত যদি কাম কৰা থাকে ইয়াৰ লগত চাদৰ বা মেখেলাখন অলপ চিম্পল চিম্পল হ'ব লাগিব ব্লাউজটো যদি বেছি হেভি হয় তেতিয়াহ'লে মেখেলা চাদৰযোৰ হেভি হ'লে ভাল নালাগে ভাল নালাগে চিম্পল হ'লে ভাল লাগে নিশ্চয় খুব ধুনীয়া লাগিছে আমি আৰু কাপোৰ চাম এইখিনিতে আৰু এটা কথা জানিবলৈ বিচাৰিম যিটো কামটো কেনেকৈ কৰা হয় ধৰক প্ৰথমতে ডিজাইনিঙৰ কাম আহে আৰ্ট কৰা হয় তাৰপিছত লিকুইড কেনেকুৱা ধৰণৰ ষ্টেপ বাই ষ্টেপ অকণমান বহলাই ক'ব নেকি মই সেইটো কথা ক'ব বিচাৰোঁ বহুতকো মোৰ তাত যিমান শিকিবলগীয়া আহে আমি যেতিয়া এযোৰ মেখেলা চাদৰত প্ৰথমতে এটা ডিজাইন মানে আঁকি লওঁ ডিজাইনটোতো আমি ক'ৰবাৰ পৰা ল'ব লাগিব সেইটোতো চবেই ল'ব কিন্তু সেই ডিজাইনটো যেতিয়া আমি আঁকো কাপোৰ এখনত তেতিয়া আমি কাৰ্বন পেপাৰ যিটো ইউজ কৰোঁ সেইটো য়েল্ল' কাৰ্বন ইউজ কৰিব লাগে কিছুমানে ব্লেক কাৰ্বন ইউজ কৰি দিয়ে কিছুমানে ব্লু কাৰ্বন ইউজ কৰে আমাৰ লিকুইড এম্ব্ৰইডাৰীটোত যদি আমি ইমান ডাৰ্ক কালাৰ মানে ব্লেক বা ব্লু ইউজ কৰি দিওঁ তেতিয়াহ'লে আমাৰ লিকুইডৰ যিটো সূতাৰ নিচিনা কাম হয় সেইটোৰে তলৰ লাইনটো দেখা যাব সেইকাৰণে কি হয় তলত যদি য়েল্ল' কালাৰ থাকে ৰেড হ'লেও ৰেড কাপোৰৰ ওপৰতো য়েল্ল'টো আহিব ব্লেক কাপোৰ হ'লেও য়েল্ল'টো আহিব হোৱাইটতো য়েল্ল'টো আহিব সেইকাৰণে মই প্ৰিফাৰ কৰোঁ য়েল্ল' আৰু মই য়েল্ল' কাৰ্বনেৰে চবকে শিকাওঁ আৰু তেতিয়া ধুনীয়া ক্লিন হয় কিছুমানে মানে পটককৈ ব্লেক কাৰ্বনেৰে গোটেইটো আঁকি দিয়ে তাৰপিছত যেতিয়া কামটো কৰে অলপ অলপ ব্লেক ব্লেক ভাৱ এটা আহি থাকে আৰু নতুন কাপোৰ এযোৰ পটককৈতো ধুই নিদিয়ে প্ৰথমতে যদি ধুই দিয়ে কাপোৰযোৰ অলপ পুৰণা পুৰণা লাগিব সেইকাৰণে মই এতিয়া সেইটোৱে ঠিক কৰিলোঁ যে য়েল্ল' কাৰ্বনটো মইতো বহুত জেগাত ট্ৰেইনিঙো দিওঁ নিজৰ ইনষ্টিটিউটত দিওঁ মই য়েল্ল' কাৰ্বনে দিওঁ আৰু নিশ্চয় আমি এই বিষয়ে আৰু বহুতো কথা পাতিম কাপোৰো আছে সন্মুখত নিশ্চয় চাম সেইবোৰ কিন্তু বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চুমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত কথা পাতি আছোঁ আজি ষ্টেট এৱাৰ্ডী আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ প্ৰণৱী বৰুৱাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতিম জানিম আৰু বহুতো কথা কিন্তু পুনৰ কাপোৰ এযোৰ চাবলৈ বিচাৰিম এতিয়া কোনযোৰ কাপোৰ দেখুৱাব এইযোৰো কণ্ট্ৰাষ্টৰ কাপোৰ মই দেখুৱাওঁ প্ৰথমতে চাদৰখন দেখুৱাওঁ নৰ্মেল চাদৰ এখন উকা চাদৰ এখন চাদৰ য'ত লিকুইড এম্ব্ৰইডাৰী কৰা হৈছে নহয় জানো এনেকৈ দিলে বেছি ভাল হ'ব
কি কালার কম্বিনেশন কৰিছে ইয়াতে এটো যেহেতু রেড মেখেলাখন মই রেড দিছো মেখেলাখন রেড দিয়ার কারণে ইয়াতে রেড বেছি দিছো আৰু কালারটো রেড কালারটো কোন লাইনার গুটেবোৰ কোন লাইনার কাম কিন্তু ইয়াত কেটামান রেড স্টোন দিছো মই রেড স্টোনবোৰ দিয়ার কারণটো হৈছে মানে মেখেলাখন রেড আছে তো অকণমান বেছি ব্রাইট হ'ব লাগিব সাদৰখন সেইকাৰণে রেড স্টোনবোৰ দিছো কিন্তু স্টোনবোৰ মই লগাইছো ফেব্রিক গ্লুৰে এটা আঠা ইউজ কৰিছো হেতুৰ নাম হৈছে ফেব্রিক গ্লু ফেব্রিক গ্লু হয় ফেব্রিক গ্লুৰ কাপোৰৰ কাৰণে হয় হেতু হেতু তেনেকুৱা কৰাৰ 24 ঘণ্টা পিছত যদি আমি ইস্ত্ৰি কৰি দিও তেতিয়া আৰু হেতু হাত দিন উঠাকে ৰাখিলে আৰু হেতু উঠি না যায় তো তেনে কৰিব পাৰে মেখেলাখন কেনেকুৱা ৰাখিছে ইয়াৰ মেখেলাখন রেড কালৰ হয় রেড কালার মেখেলা সেম ডিজাইন দিয়া আছে কিন্তু ইয়াত হোয়াইট বেছি কই দিয়া আছে যেহেতু সাদরখন হোয়াইট আর স্টোন বুর আকো হোয়াইট অপোজিট কই দিয়া আছে অপোজিট কই দিয়া হইছে সাদরখন যদি রেড আর হোয়াইট ব্যবহার করা হইছে তেনে হলে মেখেলা খন আকো বেলেগ এটা কন্ট্রাস্ট করে ইউজ করা হইছে আর এনে কো সাদর মেখেলা জুর যদি গুটিখিনি লিকুইড এমব্রয়ডারি করা হয় তেতে হলে উলিয়াউতে সাদর মেখেলা জুর কিমান সময় লাগে এযোৰ মেখেলা চাদৰ কৰোঁতে তিনিদিন সময় লাগে যদি এনেকুৱা হেভি কৰি কৰে এযোৰত তিনিদিন সময় লাগিছে চাদৰখনত যথেষ্টখিনি দিয়া হৈছে দুইফালে আৰু মাজতো দিয়া হৈছে তিনিদিন লাগে কিন্তু এনেকুৱা এযোৰ চিলাই কৰিব লাগিলেতো তিনিমাহ লাগিব নিশ্চয় নিশ্চয় খুব কম সময়তে পটককে কিবা এটা কৰি পিন্ধিবলৈ মন গ'ল গতিকে যিকোনো মহিলাই বা ছোৱালীয়ে ঘৰত ধুনীয়াকে কৰিব পাৰে প্ৰত্যেকগৰাকী ব্যক্তিয়ে কৰি ল'ব পাৰে এতিয়া সন্মুখত খুব বৰ্ডাৰ দিয়া লেছ লগোৱা কাপোৰ এযোৰ দেখিছোঁ আমি কথা পাতিম কাপোৰযোৰৰ বিষয়ে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মই দীপাংকৰ ক'লো দীপাংকৰ ক'ব কি জানিবলৈ বিচাৰিছে এই যে লিকুইড এমব্ৰয়ডাৰী কথা কৈছে যে হয় এই কালাৰটো ক'ত পোৱা যাব আৰু এই কালাৰটো কাপোৰৰ বাহিৰে আৰু বেলেগ বেলেগ হেৰিত ব্যৱহাৰ কৰিব পাৰি নেকি বা কাঠ বা এনেকুৱা স্থান বস্তুত ব্যৱহাৰ কৰিব পৰা যায় নেকি নিশ্চয় ধন্যবাদ আপুনি আমাৰ নিয়মীয়া দৰ্শক তেওঁ ফোন কৰিলে আমালৈ অনুষ্ঠান দিলে ধন্যবাদ জনাইছোঁ হয় তেখেতে কৈছে লিকুইড এম্ব্ৰইডাৰীটো সব দোকানতে পাব বিশেষকৈ আমাৰ গণেশগুৰিত পোৱা যাব পৱন জেনেৰেল ষ্ট'ৰ গল্ডেন ভেৰাইটি আৰু ফেঞ্চি বজাৰত গ'লে কেবি চন্স এনেকুৱা কিছুমান দোকানত পোৱা যায় আৰু তেওঁ কৈছে যে এইটো কাপোৰতে ইউজ কৰিব পাৰি নে বাহিৰতো ইউজ কৰিব পাৰি তো এইটো সবতে ইউজ কৰিব পাৰি আনকি গ্লাছতো ইউজ কৰিব পাৰি জোতা চেণ্ডেলত ইউজ কৰিব পাৰি বেগত পাৰি আমাৰ জোতা চেণ্ডেলযোৰ যদি পুৰণি হৈ যায় সেইটোত আমি লিকুইড এম্ব্ৰইডাৰীৰে ডিজাইন কৰি পেলাই নতুন কৰি ল'ব পাৰোঁ বেগবিলাক যদি আমাৰ বেয়া লগা হৈ যায় বা চিম্পল বেগ থাকে লেডাৰৰ বেগ তাৰ ওপৰত আমি ডিজাইন কৰিব পাৰোঁ জোতৰ বেগৰ ওপৰত ডিজাইন কৰিব পাৰি ৱাল পিচ বনাব পাৰি বিভিন্ন ধৰণৰ কাম কৰিব পাৰি এইটোৰে তেখেতে এইটো ভাল কথাই কৈছে অকল কাপোৰৰ কাৰণে নহয় কাপোৰৰটোতো পাৰ্মানেণ্ট হয় কাপোৰৰ কাৰণেতো হ'বই তাৰ উপৰি আমাৰ যিবিলাক এনেই মানে ৱাল পিচ শ্ব' পিচ এইবিলাকতো আমি ইউজ কৰিব পাৰোঁ নিশ্চয় আৰু তেওঁ এনেকুৱা ধৰণৰ কামৰ সৈতে নিশ্চয় জড়িত সেইকাৰণে জানিবলৈ বিচাৰিছে গতিকে নিশ্চয় তেওঁ প্ৰয়োগ কৰিব পাৰে এনেকুৱা ধৰণৰ কিটিপবিলাক নহয় জানো আমি পুনৰ কাপোৰযোৰ চাবলৈ বিচাৰিম এযোৰ মই দেখুৱাওঁ মেৰুনত মেৰুনত গল্ডেন কালাৰটো এইটোত অকল হেৰি নহয় লিকুইড এম্ব্ৰইডাৰী নহয় ইয়াতে অলপ কালাৰ মিক্স কৰিছোঁ কেনেকুৱা ধৰণৰ কি কি কালাৰ মিক্স কৰিছে ইয়াত গল্ডেন কালাৰটো ইউজ কৰা হৈছে যিহেতু মেৰুন কালাৰ কাপোৰ আৰু ইয়াত কাঠাটো গল্ডেন কালাৰৰে কাঠা আৰু অলপ গ্লিটাৰ ইউজ কৰা হৈছে গ্লিটাৰ ষ্টোন বৰ্ডাৰটো হাইলাইট কৰিবৰ কাৰণে হয় এই আৰু বৰ্ডাৰ যিহেতু গল্ডেন কালাৰ সেইকাৰণে ইয়াতো গল্ডেন কালাৰ চাদৰখনো ঠিক একেধৰণে ৰখা হৈছে আমি কথা পাতিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে বিৰতিটো লৈ লৈছোঁ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমি কথা পাতি আছোঁ আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ প্ৰণৱী বৰুৱাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি চালোঁ চাদৰ মেখেলা এযোৰ এইবাৰ সন্মুখত আৰু এযোৰ কাপোৰ দেখিছোঁ য'ত ময়ূৰৰ কিবা ডিজাইন কৰা আছে এইটো দেখুৱাওঁ মই গোটেই আচলটো বহুত ডাঙৰকৈ ময়ূৰ এটাই কৰা হৈছে আৰু বাকী পাখিবোৰ কৰা হৈছে খুব ধুনীয়া পিন্ধিবলৈও খুব ধুনীয়া লাগিব এইটো লিকুইড এম্ব্ৰইডাৰী নহয় এইটো কালাৰ হয় কালাৰ হয় কালাৰ আৰু ষ্টোন লগোৱা হৈছে ফেব্ৰিক গ্লুৰে
সম্পূর্ণ গাতে কাম করা হইছে ফ্রি হ্যান্ড কৰিছো গুটেটো এবাৰতে মানে ড্রয়িং কৰি লোৱা নাই এবাৰতে কোনেৰে কৰি গৈছো গুটে খুব খুব ইন্টারেস্টিং বস্তুটো আৰু কাপোৰ জৰ আকৰ্ষণীয় হৈ পৰে নহয় জানো ডিফৰেন্ট কালৰ ব্যৱহাৰ কৰিব পাৰে আৰু বহুত কুৰ্তি আছে এটা দেখুৱাইছো কেতিয়াবা কিছমান কুৰ্তিত অকণমান ডিজাইন থাকে ইয়াত অকণমান ব্লু এটা ডিজাইন আছিলে জাস্ট এটো আছিলে আৰু হেটোৰ লগত সিমিলাৰিটি কৰি পলাই মই গুটেটো ডিজাইন কৰাই দিছো নর্মাল কুর্তি এটা কিন্তু মানে কামখিনির কারণে সম্পূর্ণ বেলেগ লগা হয়েছে আর একদম গর্জিয়াস লগা হয়েছে নহয় জানো খুব নিশ্চয় আর অফিসে সফিসে গলেও বা যিকোনো বাহিরে উলাই গলেও ছোৱালী এজনীয়ে ধুনিয়াকে পিন্ধিব আর এটা দেখাইছো এটো তেনেকুৱা এটো কালার আর থ্রি ডি দুইটা ইউজ করা হয়েছে থ্রি ডি সেইটোৱে লিকুইড এমব্রয়ডারি কোনবিলাক এটা ইউজ করা হয়েছে কালারের খুব ধুনীয়া লাগিছে কিন্তু আৰু এটা প্ৰশ্ন সুধিবলৈ বিচাৰিম আপোনাক এনেকুৱা ধৰণৰ কালাৰ ব্যৱহাৰ কৰা কাপোৰবিলাক ৰখাৰ কিবা নিয়ম বেলেগকৈ বা ভালকৈ ৰাখিব লাগে বা যিটো আপুনি ইষ্ট্ৰীৰ কথা আইৰণিং যেতিয়া কৰে তেতিয়া উল্টাফালে আইৰণিং কৰিব লাগে কেনেকৈ প্ৰপাৰ ৱেত কিদৰে ৰাখিব পাৰোঁ যাৰ কাৰণে কাপোৰযোৰৰ অকণমান লাইফটো বেছি হৈ যায় বা বেছি দিন ভালে থাকে তেনেকুৱা কিবা নিয়ম আছে নাই তেনেকুৱা নহয় এইটো লাইফ কাপোৰযোৰৰ লাইফটো আছেই আৰু মই কলোৱেই 24 ঘণ্টাৰ পিছত ইষ্ট্ৰীটো কৰিবই লাগিব কম্পালচৰি আৰু 7 দিন আমি নুধুৱাকৈ ৰাখিব লাগিব তাৰপিছত এইটো একো প্ৰব্লেম নাই 7 দিন পিছত আমি ধুই দিওঁ কুৰ্তিবিলাকতো পিন্ধি থাকোঁ আমি একোৱেই নহয় আৰু ধুনীয়া হয় মানুহে ভয় খায় কালাৰ উঠি যাব নেকি আনকি আমি যেতিয়া কাম কৰোঁ ফেব্ৰিক কালাৰ যদি কেতিয়াবা আমাৰ ড্ৰেছতো অকণমান পৰি যায় সেইটোতো আমি উঠাব নোৱাৰোঁ সেইটো ফেব্ৰিক কালাৰ পাৰ্মানেণ্টেই হয় থ্ৰি ডি কোনবিলাকো পাৰ্মানেণ্ট হয় মানুহে এনেই ভয় কৰি থাকে এতিয়া কিছু কমিছে আগতকৈ মানুহে ভয় নকৰা হৈছে কৰাও হৈছে আৰু ইষ্ট্ৰী কৰাৰ সময়ত যদি উল্টাকে আমি সদায় ইস্ত্রি করো তাহলে নিশ্চয় ভালে থাকিব ভালে থাকিব আর যদি উল্টাকে আমি ইস্ত্রিও নকরো তাহলে উপরে এখন কাপড় পাড়ি সিধাকে ইস্ত্রি করব পারি তেতিয়া উপরে এখন বেলেগ এক্সট্রা এখন কাপড় পাড়ি লয় সিধা ভালৰ পৰা ইস্ত্রি করব পারি নিশ্চয় এটা আর এজোৰ কাপড় সাবলে বিচাৰিম এবাৰ কোন জৰ দেখুৱাইছো কন্ট্রাস্টে বেছি বনাইছো ব্লুট করা হৈছে হয় কন্ট্ৰাষ্টত কাপোৰবিলাক তেনেকুৱা হয় আৰু অকণমান মিলা হোৱাইটটো যিহেতু চাদৰখন হোৱাইট সেইকাৰণে আমি ইয়াত হোৱাইটটো বেছি দিবলগীয়া হৈ গ'ল আকৌ যেতিয়া চাদৰখন কৰিম আকৌ ব্লুটো আমি তাত বেছিকৈ ইউজ কৰিবলগীয়া হয় তেনেকুৱা আৰু আৰু লিকুইড এম্ব্ৰইডাৰী কি হয় মানে বহুত বেছি কালাৰ নাই সেইকেইটা কালাৰৰ ভিতৰত আমি মিলাই মিলাই কৰি আছোঁ পিছলৈকে ওলাব বুলি ভাবিছোঁ কাৰণ আমি যিহেতু কামটো কৰি ভাল পাইছোঁ ওলালে আমাৰ সুবিধা হয় কাম কৰিবৰ কাৰণে নিশ্চয় আৰু কিন্তু আৰু এটা কথা জানিবলৈ বিচাৰিম যিসকল মহিলা বা ছোৱালীয়ে ঘৰতে এনেকুৱা ধৰণৰ বা কাম কৰিবলৈ বিচাৰিছে হবি থাকে কিছুমানৰ কৰিবলৈ বিচাৰে গতিকে তেওঁলোকে ঘৰতে এনেকুৱা ধৰণৰ ডিজাইনবিলাক যোগাৰ কৰি পেলাই যদি কৰিব পাৰে তেনেহ'লে ডিজাইনবিলাক ক'ৰ পৰা কালেক্ট কৰিব পাৰিব তেওঁলোকে ডিজাইনৰটো কিতাপ পোৱা যায় এনেই কি হয় কিছুমান কিতাপটো পোৱা যায় তাৰ উপৰিও যদি নিজৰ অলপ আইডিয়া থাকে কিছুমান পৰ্দাৰ পৰাওতো ডিজাইন ল'ব পাৰি পৰ্দাত ধুনীয়া ধুনীয়া ডিজাইন থাকে চোফাৰ কুশ্বনত থাকে বেডশ্বীটত থাকে তেনেকৈ ল'ব পাৰে আৰু ডিজাইন কিছুমান কিনিব পোৱা যায় আৰু মইতো ডিজাইনবোৰ নিজে আঁকো কিন্তু বেছিকৈ মই যদি ক'ৰবাত নেটৰ পৰা ল'ব পাৰে এটা সৰু বস্তু পালে সেইটো নিজেই ডাঙৰ কৰিব পাৰে যদি তেওঁলোকে পাৰে আৰু নোৱাৰিলে কিতাপ আছে কিতাপবোৰ কিনি ল'ব পাৰে বেছিকৈ মই ভাবোঁ মানে অকণমান বেলেগৰ পৰা লৈ পেলাই কৰিলে আনকমন হয় সেইটো যদি আৰু নিজে অকণমান কিবা কৰা যায় নিজৰ ক্ৰিয়েটিভিটি যদি লগাই তেতিয়া নিশ্চয় আৰু ভাল হ'ব আৰু এযোৰ কাপোৰ আছে সন্মুখত পাটৰ কাপোৰতো ফেব্ৰিক মানে কৰিব খুব ধুনীয়া লাগে হেভি কৰি কৰা হৈছে এযোৰত ষ্টোনটো দিয়া হৈছে আৰু বৰ্ডাৰটোৰ লগত চিমিলাৰিটি ৰাখি পেলাই কামটো কৰা হৈছে আৰু মানুহবিলাকে বেছি বৰ্ডাৰ পচন্দ কৰাৰ কাৰণে বৰ্ডাৰটো দিয়া হয় বৰ্ডাৰ নিদিয়াও মই তেতিয়া দেখুৱাইছিলোঁ
আৰু কোনোবাই যদি নিজৰ তেনেকে ডিজাইন আনি পেলাই আপোনালোকক দিয়ে যে এটো কৰিব তেতিয়া কৰি দিয়া যায় আৰু শিকিবৰ কাৰণে তেওঁলোকে যেতিয়া আহে তেতিয়াটো ডিজাইন তেওঁলোকে লৈ নাহে মই নিজে কৈ দিয়ে যে মোক এনেকুৱা ধৰণৰ ডিজাইন লাগে তেতিয়া মই সেই ধৰণৰ ডিজাইনটো বনাই দিওঁ ডিজাইনবোৰ মই বনাই বনাই দিওঁ এটা শিকাৰ কথা কৈছে যেহেতু আৰু এটা প্ৰশ্ন আহিছে মনলৈ যদি কোনোবাই ইচ্ছা কৰে শিকিবলৈ তেনেহলে কোত আহিব লাগিব কোত কেনেকে শিকিব পাৰিব আপোনাৰ পৰা ক'ব নেকি তাৰ কাৰণেতো মই ফোন নাম্বাৰটো দিলোঁ আৰু আহিব মোৰ ইনষ্টিটিউটত মোৰ সোমবাৰৰ পৰা শুক্ৰবাৰলৈকে খোলা থাকে 10:30-4:30 থাকে গোটেইখিনি সময় মই থাকোঁ সেইটো সময়ত যদি তেওঁলোকে মোৰ লগত যোগাযোগ কৰে আহে তেতিয়াহ'লে তেওঁলোকে নিশ্চয় শিকিব পাৰিব অকল এইটো বস্তু বুলি নহয় বহুত ধৰণৰ বস্তু মই শিকাওঁ লিকুইড এম্ব্ৰইডাৰীটো কাপোৰৰ কাৰণে ষ্টেঞ্চিল আছে কাপোৰৰ খুব সোনকালে সোনকালে হোৱা বস্তু আছে পেইণ্টিং আছে বহুত ধৰণৰ আছে নিশ্চয় শিকিব পাৰিব তেওঁলোকে আহিলে আৰু অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ হাতত সময় একেবাৰে নাই অনুষ্ঠানটিলৈ অহাৰ বাবে আপোনাক পুনৰ ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ প্ৰণৱী বৰুৱা তেওঁক লগ পাই আপোনালোকেও ভাল পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে ছানফ্ৰেছ ডেৰী হোৱাইটনাৰ স্কেল প্লাছ শ্বেম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবাতি